মোক যদি কোনোবাই হিংসা কৰে বা কোনোবাই ভাবে যে ইনো ক'ৰ পৰা কি কৰি খাইছে বা ক'ত পইচা পায় তেনেকুৱাকৈ বহুতে ভাবে আচলতে মোক যিয়ে মানে হিংসা কৰিব সি সঁচাকৈয়ে ৰৌ ৰৌ নৰকত পৰি কিনে মৰিব কাৰণ মই যিমানখিনি পৰিশ্ৰম কৰোঁ এশত খুব বেছি দহজনী মহিলাইহে ইমান পৰিশ্ৰম কৰিব পাৰে এটা দিন এটা দিন মই এনেই বহি নাথাকোঁ এটা দিন মই বিশ্ৰাম নলওঁ প্ৰতিটো দিনে মই ইমানেই কাম কৰোঁ ইমানেই কষ্ট কৰোঁ ইমানেই পৰিশ্ৰম কৰোঁ যাতে মোৰ পৰিশ্ৰমৰ ফলত মোৰ সপোনবোৰ পূৰণ হৈ উঠে আৰু মোৰ ল'ৰা ছোৱালীকেইটাই সুখত জীৱন কটাবলৈ পায় সিহঁতে সুন্দৰ জীৱন যাপন যাতে লাভ কৰিব পাৰে সিহঁতৰ অভাৱবোৰ যাতে দূৰ কৰিব পাৰোঁ তাৰ কাৰণে সঁচাকৈ বহুত পৰিশ্ৰম কৰোঁ আজিও লাগি গৈছে স্কুলৰ পৰা আহিয়ে চাওকচোন বাৰু আমাৰ হিমাঞ্চেই ইমান বেছি কোৰ মাৰিলে এইখিনি দেখিছে লগত এয়া চাহিলক লয় চাহিল পূজাত ধুনীয়া কাপোৰ এযোৰ আনি দিম দেই আৰু হিমাংশুৱে কৈ আছে তাক হেনো ঘড়ী এটা লাগে আৰু হিমাঞ্চে ঘড়ী এটা চাহিলক কাপোৰ আৰু চেণ্ডেল কিনি দিম আৰু এফালে চাওক আৰু হিমাংশু সৰুৰে পৰা ইমান এনেকৈ যদি কষ্ট কৰিবলৈ অভ্যাস কৰি দিয়া নহয় তেতিয়া ডাঙৰ হ'লে মানে জীৱনত অঁ আধা বিকিবা ইমানকাল খাক এনেও আমি খাই শেষ কৰিব নোৱাৰোঁ ধুনীয়াকৈ কোৰ মাৰা এইখিনিয়ে ভালকৈ কুমাই দিয়া আকৌ এয়া আৰু এইফালে দেখিছে আমাৰ হিমাঞ্চে লগাইছে দেই এয়া লাই শাক আৰু কি লগালা ভেন্দি লাইশাক আৰু ভেন্দি লগাইছে দেখিছে এতিয়া এয়া লাইশাক খাব পৰা হৈছেগৈ আৰু হিমাঞ্চ আৰু এয়া ভেন্দি ঘৰটো আমাৰ এয়া আমাৰ সপোনৰ ঘৰখন য'ত থাকি পৃথিৱীৰ সেই সকলোখিনি সুখ পাওঁ সঁচাকৈ এইটো আমাৰ ঘৰ নহয় মন্দিৰতকৈ বহুত বেছি সুখী হওঁ ইয়াত থাকি ঘৰ আৰু মন্দিৰ সমানে আৰু এফালে দেখিছে গেন্দাফুল মানে নাৰ্জী ফুল ইমান ধুনীয়াকৈ লগাই থৈছোঁ এতিয়া ফুলিব আৰু কিছুদিনৰ আগতে আমাৰ ঘৰটো বনালোঁ আৰু এতিয়া এই ঘৰৰ মানে লগতে লগাই কিনে এতিয়া পাকঘৰটো বনাই আছোঁ অকণমান আপোনালোকক দেখুৱাই দিওঁ এফালে দেখিছে এয়া সঁচাকৈ মনটো ইমান ভাল লাগিছে এই পাকঘৰটো বনাই লৈ আৰু অকণমান কাম বাকী আছে সেয়া দেখিছে ইমানখিনিৰ লগে ৱাল দিছোঁ ইয়াৰ ওপৰত মানে লোহৰ জালি দি দিম বুলি ভাবিছোঁ ৰুমটোত সোমাই কিবা এটা ভাল লাগি গৈছে আৰু এয়া ইটাবিলাক দেখিছে আমাৰ ইয়াত মানে মাটিৰ যিটো ইটা হয় তাৰ দামটো বহুত বেছি হয় গতিকে আমাৰ ওচৰতে মানে এনেকুৱা ইটা বনায় আৰু তাৰ পৰাই এইবিলাক ইটা লৈছোঁ আৰু এপিচ ইটাৰ দাম ন টকাকৈ লৈছে এয়া দেখিছে ন টকা কৰি কিন্তু মাটিৰ ইটাটো আনিবলৈ গ'লে আমাৰ ইয়াত ওঠৰ ঊনৈছ টকামান পৰি যায় গতিকে সেনেকৈয়ে মানে বনাইছোঁ আৰু ইয়াত চাওক পাকঘৰটো মানে ইমানখিনিমান ৱাল উঠাম উঠাই তাৰ ওপৰত লোহৰ জালি দি দিম কাঠৰ বিট মাৰি এনেকৈ মানে বনাইছোঁ আৰু এইফালে বাহিৰেদি ৱালটো ডাঙৰকৈ দিছোঁ কিন্তু ভিতৰখন চাপৰ কৰিম ইমানটোৱে ভেটিটো হ'ব এই মাটিখিনি ইয়াত ফিল আপ কৰি কিনে তললৈ মানে অলপ নহ'লে গৰম বহুত হ'ব যিহেতু এয়া ঘৰটোৰ পৰাই টানিছোঁ